বীর সকলৰ কথা শুনাবলৈ দেহ প্ৰেম সকলোৰে মনত জগাই তুলিবলৈ লৈ আহিছে কৃষ্ণ আৰু বাল্টি বয় ভাৰত হে চুৰি কৰাটো বেয়া কথা। চৰি চৰি আৰু নিজৰ ভুল স্বীকাৰ কৰাটো এটা ভাল কথা। এই আলুৱা, তুমি জানানে গজক আৰু ৰেউৰী দিল্লীৰ সমীপৰ মেৰঠ চহৰৰ বিশ্ববিখ্যাত মিঠাই। কিন্তু মেৰঠ আমাৰ দেশৰ ইতিহাসত এটা ডাঙৰ ক্ৰান্তিৰ বাবেও পৰিচিত। ক্ৰান্তি মানে ষ্টৰি। তোমালোকে সকলোৱে গম পোৱাই যে ইংৰাজসকল প্ৰথমবাৰৰ বাবে আমাৰ দেশত ইষ্ট ইণ্ডিয়া কোম্পানীৰ নামত ব্যৱসায় কৰাৰ উদ্দেশ্য লৈ আহিছিল। আৰু তেওঁলোকৰ উদ্দেশ্য বেয়া আছিল আৰু দখল কৰিবলৈ ধৰিলে। কেৱল এয়াই নহয়, সেই ফিৰংগীয়ে বলপূৰ্বক ভাৰতীয়ৰ পৰা কৰ সংগ্ৰহ কৰিব ধৰিলে আৰু যোনে দিব নোৱাৰিলে সিহঁতৰ মাটি কাঢ়িব ধৰিলে। মই সুখী যে তোমালোক দুয়োয়ে কাহিনীবোৰ ভালদৰে শুনি আছা। বাল্টি বয়, এতিয়া আৱেগিক নহবা, কাৰণ আজিৰ কাহিনী সিহঁতৰ হয় যিসকলে নিজৰ দেশক মুক্ত কৰাবলৈ ইংৰাজৰ বিৰুদ্ধে 1857 চনত বিদ্ৰোহ কৰিবলৈ প্ৰথম চেষ্টা কৰিছিল। সঁচা? কোন আছিল সেইসকল যোনে সেই বিদ্ৰোহৰ আৰম্ভ কৰিছিল? কটোৱাল ধন সিং গুজ্জাৰ। ডিয়াৰ সংস্কৃতি, ষ্টৰী মোড অন। ধন সিং গুজ্জাৰ আছিল মেৰঠৰ মুখ্য আৰক্ষী বিষয়া, মানে কোটৱাল। গুজ্জৰ সম্প্ৰদায়ৰ ধন সিং গুজ্জাৰৰ জন্ম হৈছিল পাঞ্চালী গাঁৱত। ইষ্ট ইণ্ডিয়া কোম্পানীয়ে থানাত নতুন গুলি আৰু বন্দুকৰ অৰ্ডাৰ দিলে যাতে তেওঁলোকে আমাৰ দেশত নিজৰ দখল আৰু মজবুত কৰি তুলিব পাৰে। ইয়াৰ পৰা গৰুৰ চৰ্বিৰ গোন্ধ আহিছে। হয়, আৰু কিছুমান সৈনিকে কৈছে যে ইয়াত গাহৰি চৰ্বিহো মিহলোৱা হৈছে। তোমালোক দিও আগুৱাই আহা আৰু লক্ষ্য ভেদ কৰা। ছাৰ, আমি এই কাৰ্টুজবোৰ স্পৰ্শ নকৰো, এইটো আমাৰ ধৰ্মৰ বিৰুদ্ধে হয়। আৰু কোনোবা আছে যিয়ে মানা কৰিব বিচাৰে, সিহঁত আগবাঢ়ি আহা। কটোৱাল ধন সিং, ইহঁত সকলৰ ইউনিফৰ্ম খুলি শিকলিৰে বান্ধি কাৰাগাৰত আবদ্ধ কৰা। ইহঁতৰ আজীৱন কাৰাদণ্ড হ'ব, তেতিয়াহে সিহঁতৰ মনৰ জ্ঞান আহিব। কিবা ৰেহাই কৰা ওপৰৱালাৰ খাতিৰত। দেউতা ক'ত আছে? ইংৰাজে দেউতাক জেলত সোমোৱাই ৰাখিলে মা। কিন্তু কিয়? মা, আচলতে
চৰ্বি, তুমি দেউতাৰ লগত নগলা কিয়? ভুৱন, তুমি গুজ্জৰৰ নাক কটাই দিলা। আমি নিজৰ শিৰ কটাব পাৰো, কিন্তু অন্যায় একেবাৰে সহিব নোৱাৰো। আজিৰ পৰা এই ঘৰত চৌকা নজ্বলিব। বলা কটোৱালৰ ওচৰত কটোৱাল চাহাব, আপোনাৰতো কেৱল আপোনাৰ দৰমহাহে মৰমৰ। আপুনি নেদেখেনে যে ইংৰাজে নিজৰ লাভৰ কাৰণে আমাৰ ধৰ্মৰ ব্যৱহাৰ কৰি আছে? তেওঁলোকৰ পৰিকল্পনা বুজক। মোৰ মাত্ৰ এজন ল'ৰা, কটোৱাল চাহাব তাক এৰি দিয়ক। কটোৱাল চাহাব, মোৰ স্বামী কি দোষ আছিল? নকৰো মই চাকৰি। ৰবা, ৰৈ যোৱা, মই কমাণ্ডাৰ চাহাবৰ লগত কথা পাতো। ছাৰ, আপুনি জোৱানসকলক জেলৰ পৰা মুকলি কৰি দিয়ক, এই মানুহবোৰ নিৰ্দোষী। তোমাক দৰমহা ইষ্ট ইণ্ডিয়া কোম্পানীয়ে দিয়ে, মোৰ আদেশ মানা আৰু এই ভিৰটো ইয়াৰ পৰা আঁতৰাই দিয়া। যোৱা, মোৰ সৈনিকৰ লগত হৈ থকা অত্যাচাৰবোৰ মই আৰু সহ্য কৰিব নোৱাৰো। আজি মোক আপোনালোকৰ সহায়ৰ প্ৰয়োজন। কি গুজ্জৰ সমাজে মোৰ লগত ইংৰাজৰ বিৰুদ্ধে যুঁজ কৰিবলৈ সাজুনে? আমি সকলো সাজু হয়। তেনেহলে এক ঘণ্টাৰ ভিতৰত পাঞ্চালী গাঁৱৰ লগতে আশে পাশে সকলো গাঁৱৰ পৰা গুজ্জৰক একগোট কৰা। প্ৰথমতে আমি ইংৰাজে নিৰ্মাণ কৰা জেলত আক্ৰমণ কৰিম, য'ত তেওঁলোকে 839 জন সৈনিক আৰু ক্ৰান্তিকাৰীক বন্দী কৰি ৰাখিছে। তাৰপিছত আমি সদৰ বজাৰৰ কোটৱালীত গৈ ওলাম। দেউতা, ইংৰাজক আঁতৰাব লাগে। ইংৰাজৰ বিৰুদ্ধে লগা জুই আমি নুমাব নিদো। আমি এতিয়াই মেৰঠৰ পৰা দিল্লীলৈ যাম। বলা দিল্লী! মাৰা ইংৰাজক! বলা দিল্লী! মাৰা দিল্লী! মাৰা ইংৰাজক! বলা দিল্লী! বলা দিল্লী! মাৰা ইংৰাজক! বলা দিল্লী! মাৰা ইংৰাজক! সংস্কৃতি, কোটৱাল ধন সিং গুজ্জৰৰ এই পদক্ষেপত আৰু এটা বিশেষ কথা আছিল, সকলোকে কোৱা। 1857 চনৰ বিদ্ৰোহ, ভাৰতৰ প্ৰথম স্বাধীনতা যুদ্ধ, সমগ্ৰ গুজ্জাৰ সম্প্ৰদায় কোটৱাল ধন সিং গুজ্জাৰৰ লগত আছিল, আৰু সকলো ধৰ্মৰ মানুহে, হিন্দু, মুছলমান, শিখ, সকলোৱে মিলি স্বাধীনতা যুদ্ধৰ মশাল জ্বলাই দিলে। আৰু লাহে লাহে এই জুই দেশৰ সকলো ৰাজ্যতে বিয়পিবলৈ ধৰিলে। 4 জুলাই 1857 চনত ইংৰাজসকলে কোটৱাল ধন সিঙৰ গাঁৱত পাঞ্চালী টোপ চলাই সমগ্ৰ গাঁও নষ্ট কৰি পেলালে। আৰু কোটৱাল ধন সিঙক ধৰি তেওঁক সকলোৰে সন্মুখত ফাঁচিত তুলি দিয়া হয়। আৰু স্বাধীনতাৰ প্ৰথম যুঁজ 1857 চনত আৰম্ভ হৈছিল। সকলোৰে এটাই লক্ষ্য আছিল, ইংৰাজসকলৰ ৰাজত্ব নিজৰ মাটিৰ পৰা আঁতৰোৱা, ইংৰাজৰ শাসনৰ অন্ত পেলোৱা। কোটৱাল ধন সিং গুজ্জৰৰ এই বলিদানক আমি প্ৰণাম জনাইছো। কোটৱাল ধন সিং চাহাবৰ সন্মানত সদৰ বাজাৰ আৰক্ষী থানাত, মেৰঠ আৰু মৱানাত তেওঁৰ প্ৰতিমা নিৰ্মাণ কৰা হৈছে। কেৱল এয়াই নহয়, তেওঁৰ নামত লোনি গাজিয়াবাদত ধন সিং গুজ্জৰ মহাবিদ্যালয়ো আছে। কাহিনী শেষ হৈ গ'ল। আহা, এতিয়া সকলোৱে মিলি ৰেৱড়ি খাওঁ।
আরে আরে এই রেবড়ি কত গোল কাহানি ইমান আমোদজনক আছিল শুনি শুনি সকলো খাই পেলালো কাহানিও শেষ রেবড়িও শেষ হয় গর্ভরে কোৱা অ